হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ মই কেনেদৰে লেমন চিকেন বনাওঁ তাকে দেখাওঁ বুলি ভাবিছোঁ আহক ভিডিঅ'টো প্ৰথমৰ পৰা চাওঁ এয়া লৈছোঁ নহৰু আদা শুকান জলকীয়া লং ইলাচী ডালচিনি আৰু জালুক এতিয়া শুকান জলকীয়া নহৰু আদা এইখিনি পেষ্ট বনাই ল'ম এতিয়া লং ইলাচী ডালচিনি জালুক এইখিনি মই তিয়াই থৈছিলোঁ এতিয়া মই পটাত পিচি ল'ম এইখিনি এতিয়া মই এটা বিলাহী লৈছোঁ এইখিনি পেষ্ট বনাই ল'ম এতিয়া মই চিকেনখিনি ধুই ল'ম আৰু এয়া মই দুজনৰ কাৰণে বনাব লৈছোঁ চিকেন ইয়াত মই নেমু এটা দিম লগত আলু এতিয়া ইয়াত মই নিমখ দিছোঁ তাৰ পৰা পিচি থোৱা মছলাখিনি এড কৰিম যিহেতু মই নেমু কাটি থৈছিলোঁ এটা নেমু লৈছিলোঁ নেমুটো তাত এড কৰি এতিয়া গোটেইখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'ম এয়া গেছত কুকাৰ বহাই দিছোঁ তাত এতিয়া মিঠাতেল দিম তেল গৰম হোৱাৰ পিছত মাংসখিনি আমি কুকাৰত দি দিম এয়া মাংসখিনি বহাই দি অকণমান তেলৰ লগত লৰাই দিছোঁ তাত এতিয়া আলুখিনি এড কৰি দিম লগত বিলাহী পেষ্টখিনিও দি দিম এয়া মই বিলাহী পেষ্টখিনি দি দিলোঁ ইয়াত মই আলু আৰু বিলাহীৰ পেষ্টখিনি দিয়াৰ পিছত অকণমান পানী এড কৰি দিলোঁ তাৰপিছত লৰাই আছোঁ তাত ঢাকনি লগাব নালাগে চিটি লগাবও নালাগে ইয়াত মই আৰু অকণমান পানী এড কৰি দিছোঁ এইখিনি আপোনালোকক যিখিনি লাগে আৰু সেইখিনি দি দিব পানী এইখিনি এতিয়া মই উতলিব দিম এইখিনি মাংসখিনি ভাজিব নালাগে বেছি উতলি উতলিয়েই সিজিব দিব লাগিব উতলাৰ পিছত নমাই দিব পাৰিব এয়া মই লেমন চিকেনৰে দি